নগাঁও যে মৎস্য ব্যৱসায়ী সন্থা আছিলে সেই মৎস্য ব্যৱসায়ী সন্থাই যি আচলতে সিদ্ধান্ত গ্ৰহণ কৰিছিলে সেই সিদ্ধান্তৰ পাছতেই সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে আৰু আজি পুৱাৰ ভাগত আপুনি যদি চাই নগাঁও জিলাৰ যি বিল এচিড থানা আছে বিল এচিড থানাৰ যিসকল লোক আছে সেইসকল লোকে নগাঁৱৰ বৰবজাৰ যি মাছৰ বজাৰ আছে সেই মাছৰ বজাৰত উপস্থিত হৈ আচলতে নগাঁও মাছৰ বজাৰত জুৰীয়া ঢিঙৰ ঢিং ৰূপহীৰ যিসমূহ মাছ আছে সেই মাছসমূহ নুসুমুৱাবৰ বাবে আহ্বান জনাইছিলে আৰু তাৰ পাছতে যদি আপুনি লক্ষ্য কৰে যে নগাঁও আৰক্ষীয়ে বিল এচিড থানাৰ দুগৰাকীকৈ ব্যক্তিক ইতিমধ্যে আটক কৰিছে বিতুপন শইকীয়া আৰু দৰ্পণ বৰাক ইতিমধ্যে আটক কৰিছে আৰু উল্লেখ কৰিছোঁ যে নগাঁও বিল এচিড থানাই এই ক্ষেত্ৰত বিশেষ পদক্ষেপ ইতিমধ্যে গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে মোৰ লগত নগাঁও বিল এচিড থানাৰ যিগৰাকী সভাপতিগৰাকী উপস্থিত আছে তেখেতৰ মন্তব্য সংগ্ৰহ কৰিবৰ বাবে চেষ্টা কৰিছে যিখিনিয়ে অসমীয়া বিৰোধী মন্তব্য প্ৰকাশ কৰিছিলে যিসকলে অসমৰ আৰু অসমীয়া খিলঞ্জীয়াৰ বিপক্ষে যাব বিচাৰিছে তেওঁলোকক নগাঁৱত কোনো কণ্ডিশ্যনত আমি ব্যৱসায় কৰিবলৈ নিদিওঁ তাৰ বাবে এতিয়া আমাৰ কাৰ্যসূচী হৈছিলে কিন্তু প্ৰশাসনে আমাৰ দুজন সতীৰ্থক ইতিমধ্যে ধৰি লৈ আনিছে বিতুপন শইকীয়া আৰু দৰ্পণ বৰাক ইতিমধ্যে ধৰি আনিছে আমাৰ দুজন সতীৰ্থ কিন্তু এটা কথা স্পষ্ট কৰি দিওঁ প্ৰশাসনে যিকোনো পৰ্যায়লৈ যাব পাৰে আৰু আমিও বিল এচিড থানাই এটা কথা স্পষ্ট কৰি দিওঁ যেন আমাক যদি এৰেষ্টো কৰে বা ফাঁচিও দিয়ে অসমীয়া বিৰোধী শক্তিৰ বিৰুদ্ধে সদায় আমাৰ সংগ্ৰাম চলি থাকিব যুদ্ধ চলি থাকিব তাৰ বাবে আমি বিচলিত নহওঁ আৰু এই সংগ্ৰাম সদায় আৰু ভৱিষ্যতে অব্যাহত থাকিব আৰু ইয়াতকৈ তীব্ৰতৰ হ'ব না বিভিন্ন জেগাৰ পৰা আহিছিলে আচলতে কাৰ্যসূচীটো আৰম্ভ হৈছিলে তেনে সময়তে পুলিচ প্ৰশাসনে আমাক এই কাৰ্যসূচীৰ পৰা আঁতৰাই আনিলে আৰু আমাৰ দুজন সতীৰ্থক ইতিমধ্যে এৰেষ্ট কৰিছে গতিকে এটা কথা হ'ল কি প্ৰশাসনে যদিও এৰেষ্ট কৰিছে এই কাৰ্যসূচী কিন্তু অব্যাহত থাকিব আৰু কোনো অনা অসমীয়াক ভৱিষ্যতেও কেতিয়াও অসমীয়া বিৰোধী কাৰ্যকলাপ কৰিবলৈ বিচাৰিলে তেওঁলোকৰ বিৰুদ্ধে আমি তীব্ৰ সংগ্ৰাম কৰি যাম নহয় চাওক যিসকলে আমি এটা কথা স্পষ্ট কৰি দিছোঁ এইটো এটা হিন্দু মুছলমানৰ কথা নহয় এইটো হ'ল যি অসমীয়া বিৰোধী কথা কয় অসমৰ খিলঞ্জীয়াৰ বিপথে পৰিচালিত কৰিব বিচাৰে তেওঁলোকৰ বিৰুদ্ধে বীৰ লাচিত খানাই সদায় সংগ্ৰাম কৰি যাব আৰু সেইসকলৰ বিৰুদ্ধে এই অভিযান আছিলে আৰু আমি এটা কথা কালিয়ে কৈছিলোঁ যেন যিসকলে এই বিষয়ে মন্তব্য কৰিছিলে তেওঁলোকে ক্ষমা প্ৰাৰ্থনা কৰক আৰু যদি নকৰে আমি নগাঁও নহয় অসমৰ কোনো স্থানতে তেওঁলোকক ব্যৱসায় কৰিবলৈ নিদিওঁ তাৰ বিপক্ষে আজি অভিযান আৰম্ভ হৈছিলে আৰু এই অভিযান চলি থাকিব এতিয়া প্ৰায় এঘণ্টাতকৈ বেছি হ'ল আৰক্ষীৰ একো মন্তব্য নাই তেওঁলোকৰ উচ্চপদস্থ বিষয়াসকলক এতিয়ালৈকে লগ কৰিব পৰা নাই তেওঁলোকে একো ভাষ্য দিব বিচৰা নাই আৰু আমি যোগাযোগ কৰিব চেষ্টা কৰি আছোঁ আৰু আমি এটা দাবী জনাইছোঁ অনতিপলমে তেওঁলোকক মুক্তি দিয়ক নহ'লে ইয়াতকৈ তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব উল্লেখ কৰিব লাগিব যে নগাঁৱৰ যি বৰবজাৰত তেওঁলোকে পুৱাৰ ভাগতে সেই অভিযান চলাইছিলে আৰু পুৱাৰ ভাগতে অভিযান চলোৱাৰ পাছতে ইতিমধ্যে বীৰ লাচিত খানাৰ দুগৰাকীকৈ লোক মই উল্লেখ কৰিছোঁ যে দৰ্পণ বৰা আৰু বিতুপন শইকীয়া এই দুয়োগৰাকী লোকক ইতিমধ্যে নগাঁও আৰক্ষীয়ে আটক কৰি সোধপোছৰ বাবে আটক কৰি লৈ আহিছে আৰু উল্লেখ কৰিব লাগিব তেওঁলোকে যি আচলতে এই মুহূৰ্তত মই সেই দৃশ্যাংশ দেখুৱাইছোঁ আচলতে দৰ্পণ শইকীয়া আৰু বিতুপন শইকীয়া এই দুগৰাকী লোককে ইতিমধ্যে নগাঁও আৰক্ষীয়ে আটক কৰিছিলে সেই দৃশ্যাংশ মই এই মুহূৰ্তত প্ৰতিদিন টাইমৰ দৰ্শকসকলক পোনপটীয়াকৈ দেখাইছোঁ আৰু বৰ্তমান মুহূৰ্তত যি আৰক্ষী থানাৰ ভিতৰ ভাগলৈ তেওঁলোকক লৈ যোৱা হৈছে সোধপোছৰ বাবে তেওঁলোকক আটক কৰা হৈছে আৰু উল্লেখ কৰিছোঁ যে তেওঁলোকে যি নগাঁও বৰবজাৰৰ যি বজাৰ আছিলে সেই বজাৰত ৰূপহী ঢিং আৰু জুৰীয়া এই স্থানসমূহৰ যি মাছ সেই মাছসমূহ নুসুমুৱাবৰ বাবে আহ্বান জনাইছিলে আৰু আহ্বান জনোৱাৰ পাছতেই এই তেওঁলোকক আচলতে নগাঁও আৰক্ষীয়ে এইদৰে আটক কৰি লৈ অহা পৰিলক্ষিত হৈছে আৰু নগাঁৱৰ যি আচলতে উচ্চপদস্থ আৰক্ষী বিষয়া সেই উচ্চপদস্থ আৰক্ষী বিষয়াসকল ইতিমধ্যে আহি নগাঁও সদৰ আৰক্ষী থানাত উপস্থিত হৈছে আৰু তাৰ পৰিৱেশটো আমি পোনপটীয়াকৈ দেখাইছোঁ আৰু উল্লেখ কৰিছোঁ যে উজনি অসমলৈ যি মাছ প্ৰেৰণ নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিলে তাৰ পাছতে বীৰ লাচিত খানাই এই পদক্ষেপ গ্ৰহণ কৰিছে আৰু তেওঁলোকৰ যি পদক্ষেপ সেই পদক্ষেপ এই দীৰ্ঘদিনলৈ আচলতে এই অভিযান চলিব বুলি ইতিমধ্যে নগাঁও জিলাৰ নৰ্মদী মহন্ত আপোনাক ধন্যবাদ জনাইছোঁ।